মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যন তোমালোকক স্বাগতম জনাইছোঁ। নৱম শ্ৰেণীৰ গণিত বিষয়ক ভিডিঅ'ত আহিছোঁ। বহুপদ অধ্যায়ৰ এক্সাৰচাইজ 2.5ৰ আমি অন্য এটা খণ্ড তোমালোকৰ দিব লগাইছোঁ। এয়া হৈছে 12 নম্বৰ যিটো গণিত বা অংক প্ৰশ্ন, সেইটো আমি সমাধান কৰিব লৈছোঁ। প্ৰত্যাপন কৰা যে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থ্ৰাইছ এক্স ৱাই জেড ইজ ইকুৱেল টু হাফ এক্স প্লাছ ৱাই টাইমছ জেড হোল ইনটু এক্স মাইনাছ ৱাই হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ জেড হোল স্কুৱেৰ প্লাছ জেড মাইনাছ এক্স হোল স্কুৱেৰ, এই প্ৰমাণটো কৰিব লাগে। এইটো আমি বাওঁফালৰ পৰা সোঁফাল কৰিব পাৰোঁ, নতুবা সোঁফালৰ পৰা বাওঁফালটো আনিব পাৰোঁ, অৰ্থাৎ সপক্ষ সমান বাওঁপক্ষ কৰিব পাৰোঁ বা অপক্ষ সমান সপক্ষ কৰিব পাৰোঁ। এতিয়া চোৱাচোন, আমি আগবাঢ়িছোঁ। এতিয়া চাওঁ, আমাক বাওঁপক্ষ দিয়া আছে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থাৰ্টি এক্স ৱাই জেড। এইটো সূত্ৰ তোমালোকে নিশ্চয় অভেদটো মনত আছে যে এইটো মানে কিমান হ'বগৈ, এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থাৰ্টি এক্স ৱাই জেড হ'বগৈ, এক্স প্লাছ ৱাই প্লাছ জেড হোল ইনটু এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স। আকৌ সপক্ষটো আমাৰ আছিলে হাফ এক্স প্লাছ ৱাই প্লাছ জেড, আৰু কি আছিলে এক্স মাইনাছ ৱাই হোল স্কুৱেৰ প্লাছ ৱাই মাইনাছ জেড হোল স্কুৱেৰ প্লাছ জেড মাইনাছ এক্স হোল স্কুৱেৰ। এতিয়া চোৱাচোন, আমি এক্স প্লাছ ৱাই প্লাছ জেড ইয়াতো আছিল ইয়াতো আছে, এইখিনি এই হাফটোৰ এইখিনিৰ পৰা আমি যদি এইখিনি আনি দিব পাৰোঁ তেতিয়াহ'লে কি আমাৰ প্ৰমাণটো হৈ যায়। এতিয়া চাওঁ আহচোন বাৰু কি হয়, আমি আগবাৰোঁ। এক্স প্লাছ ৱাই প্লাছ জেড, আৰু ইয়াতে কি হ'বগৈ, এইখিনি মানে হ'বগৈ এ মাইনাছ বি হোল স্কুৱেৰ ফৰ্মুলা, এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ মাইনাছ ৱাই এক্স ৱাই, বা তোমালোকে এক্স স্কুৱেৰ প্লাছ এক্স স্কুৱেৰ মাইনাছ ৱাই এক্স ৱাই প্লাছ ৱাই স্কুৱেৰ লিখিব পাৰিবা, তেনেকৈ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ টুৱাইচ ৱাই জেড, আকৌ এইটো লিখিব পাৰিবা জেড স্কুৱেৰ প্লাছ এক্স স্কুৱেৰ মাইনাছ টুৱাইচ জেড এক্স, বা এক্স জেড দি লিখা তোমালোকৰ সেইমতে লিখিব পাৰিবা। ইয়াতে যদি আমি এতিয়া চাওঁ, এইটো হাফ থাকিল এক্স প্লাছ ৱাই প্লাছ জেড, আৰু ইয়াতে যদি তুমি চোৱা কি হ'বা, এক্স স্কুৱেৰ এটা এটা দুটা দুটা এক্স স্কুৱেৰ, একেলগে ৱাই স্কুৱেৰো দুটা পাবা, জেড স্কুৱেৰো দুটা পাবা, আৰু এক্স ৱাই দুটা আছিলে মাইনাছ টুৱাইচ এক্স ৱাই মাইনাছ টুৱাইচ ৱাই জেড মাইনাছ টুৱাইচ জেড এক্স। চন্দ্ৰ বন্ধনী ইউজ কৰিব পাৰিবা, একো নহয়, বন্ধনী লাগিলে তুমি বঢ়াই লৈ যাব পাৰা, নহ'লে তুমি কমাই নিব পাৰা। এতিয়া এইটো কি হ'ব, এক্স প্লাছ ৱাই প্লাছ জেড। এতিয়া চোৱা, যদি ইয়াৰ প্ৰত্যেকতে কি আছে, টু এটা আছে, গতিকে আমি কি কৰিব পাৰিম, এই দুই এটা আমি এটা কমন ল'ব, লোৱাৰ লগে লগে দেখিব এইটো এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স। এতিয়া কি হ'বগৈ, টু আৰু ওৱান বাই টু কটাকটি কৰিলা, থাকিল গৈ কি, ইয়াত থাকিল এক্স প্লাছ ৱাই প্লাছ জেড, আৰু ইয়াত থাকিল এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স। এতিয়া আমি কি পালোঁ, বাওঁপক্ষৰ মানটো আৰু সপক্ষৰ মানটো একে পালোঁ, গতিকে আমি লিখিম, গতিকে বাওঁপক্ষ সমান সপক্ষ, গতিকে আমি প্ৰত্যাপন কৰিব, প্ৰত্যাপন কৰা হ'ল। গতিকে ছাত্ৰ ছাত্ৰীসকল, এইটো ভিডিঅ'যোগে তোমালোকক এই গুণটোত আভাস দিলোঁ, তোমালোকে নিজাববীয়াকৈ চেষ্টা কৰিবা, সফল হ'বা। পুনৰ এটা ভিডিঅ'ত লগ পাম।